৮০-৯০ দশকৰ বহুতৰে স্মৃতি সমাদৃত ফটো ষ্টুডিঅ' ইমেজ কিং সাধাৰণ লোকৰ পৰা প্ৰতিষ্ঠিত শিল্পী সাহিত্যিকলৈকে জীৱনৰ ভিন্ন সময়ৰ প্ৰতিচ্ছবি ধৰি ৰখা সকলোৰে সাক্ষী স্বৰূপ ইমেজ কিং বিজ্ঞান আৰু প্ৰযুক্তি বিদ্যাৰ ধামখুমিয়াত ক্ৰমে ম্লান পৰি যাব খোজা ষ্টুডিঅ'টোৰ সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন ৯০ দশকত অসমত প্ৰায় সংখ্যক লোকে নিজৰ চেহেৰাটো ফটো আকাৰে আবদ্ধ কৰি ৰাখিবলৈ ব্যৱহাৰ কৰিছিল ৰিল কেমেৰা বৰ্তমান সকলোৰে হাতে হাতে মোবাইল কেমেৰা থকাৰ দৰে সেই সময়ত ৰিল কেমেৰা সকলোৰে হাতে হাতে থকাটো দূৰৰে কথা কেমেৰাত ফটো উঠাবলৈ যাবলগীয়া হৈছিল নগৰ বা চহৰত অৱস্থিত ফটো ষ্টুডিঅ'লৈ তেনে এক ফটো তোলা ষ্টুডিঅ' হৈছে ডিব্ৰুগড় চাবুৱাৰ ইমেজ কিং এই ইমেজ কিংতে হাজাৰ হাজাৰ লোকে নিজৰ ফটো তোলাৰ স্মৃতিয়ে আজিও নষ্টালজিক কৰি তোলে বিধায়ক বিনোদ হাজৰিকা পুনাকন বৰুৱাৰ পৰা আৰম্ভ কৰি চাবুৱা অঞ্চলৰ বিভিন্ন ক্ষেত্ৰত প্ৰতিষ্ঠিত ব্যক্তিয়ে ফটো তুলিছে এই ইমেজ কিং ফটো ষ্টুডিঅ' ৯০ দশকতে চাবুৱাৰ জাকিৰ আব্দুল আৰু ৰোজ হুছেইন নামৰ তিনিজন ভাই ককায়ে চাবুৱাৰ ৰাইজৰ বাবে মুকলি কৰি দিছিল সাধাৰণ লোকৰ পৰা প্ৰতিষ্ঠিত শিল্পী সাহিত্যিকলৈকে জীৱনৰ ভিন্ন সময়ৰ প্ৰতিচ্ছবি ধৰি ৰখা সকলোৰে সাক্ষীস্বৰূপ ইমেজ কিঙে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ ধামখুমীয়াত ক্ৰমে ম্লান পৰি গৈছে ৰিল কেমেৰাৰে ফটো তুলি ইমেজ কিঙে তিনিটাকৈ দশক সফলতাৰে ব্যৱসায় কৰাৰ পাছত এতিয়া ৰৈ চাবলগীয়া হৈছে কিয়নো এতিয়া সকলোৰে হাতে হাতে মোবাইল ফোনৰ কেমেৰা হোৱাত কোনোৱে নাযায় ষ্টুডিঅ'ত ফটো উঠাবলৈ চব ব্যৱসায় বুলি ক'লে আগতে যেনেকুৱা ব্যৱসায় মানে চলি আছিল লাহে লাহে ব্যৱসায় এতিয়া ডিজিটেল হোৱাৰ পৰা যেনেকৈ ডিজিটেল হয় আৰু এডভান্স হৈ আছে ডিজিটেলৰ ফালে ব্যৱসায় ডাঙৰ মানে বিশেষকৈ এই ফটোগ্ৰাফীৰ জৰিয়তে ব্যৱসায় ডাঙৰ হৈ আছে ইয়াৰ মূলতে কাৰণ কি বুলি ভাবে এতিয়া কাৰণ বুলি ক'বলৈ গ'লে ষ্টুডিঅ'টোতো হৈ গ'ল এটা তাত ডিজিটেল পিছত আহিছে আগতেতো এনালগ আছিলে যিটো ৰিল ছিষ্টেম আছিলে ডাৰ্ক ৰুম থাকিছিলে তাত ৱাছ কৰা হৈছিলে লাহে লাহে যেনেকৈ কম্পিউটাৰ আহিলে আৰু ফটোগ্ৰাফী থাকে কম্পিউটাৰ অহাৰ লগে লগে লাহে লাহে ছিষ্টেমটো কম্পিউটাৰৰ ফালে আহি গ'ল সেই ডাৰ্ক ৰুমৰ বস্তুটো এৰাই গ'ল সেইটো এটা পৰিৱৰ্তন হৈ আহি আছে তাৰপিছত এতিয়া যেনেকৈ ইণ্টাৰনেট আহি গ'ল মোবাইল আহি গ'ল হাতে হাতে পকেটে মানুহৰ ইণ্টাৰনেট তাৰপৰা এতিয়া আপুনি চব ইণ্টাৰনেটত চফ্ট কপি আহি গ'ল মানুহৰ পাছপৰ্ট লাগে চফ্ট কপি আপলোড হৈ যায় তেনেকৈ এতিয়া সেই যিটো হাৰ্ড কপি পাছপৰ্টৰ প্ৰয়োজন নাইকিয়া ডিজিটেল যেনেকৈ যেনেকৈ আহি আছে সেই বস্তু এৰাই এৰাই গ'ল ঠিক যেনেকৈ এতিয়া চাওক আমি এতিয়া কিবা এটা চাকৰি বাকৰিৰ পৰা পৰিৱৰ্তন কৰি ব্যৱসায় বা কিবা এটা কৰি নিজে আহিলোঁ গতিকে আমাৰ গোটেই সেই সময়ত চাকৰিৰ পৰা ব্যৱসায়ৰ প্ৰতি আমাৰ ইণ্টাৰেষ্টটো বেছি হৈ গ'ল আমাৰ যিটো কেইবাজনো আমি কেইবাজনো ভাই ককাই মিলি কিনে এটা ব্যৱসায় হিচাপে যেতিয়া ষ্টুডিঅ' এটা ষ্টেণ্ডাৰ্ড এটা বিজনেছ হিচাপে আৰম্ভ কৰিলোঁ আৰু ঠিক সেইটো ভ্ৰমণৰ কিবা ঠিকেই চলি আছিলে কিন্তু এতিয়া তেনেকৈ